হেল্ল' গাইজ, আজি আমি যাবলৈ ওলাইছোঁ বিশালৰ ফ্ৰণ্টত যে আছে ষ্ট্ৰীট কৰ্নাৰবোৰ, চ' তাতে যাম। বলকচোন যাওঁ, তাতে কি কি পাওঁ আমি আজি চাই লওঁ এবাৰ। চ' আহি পালোঁ আমি এইখন বিশালৰ একেবাৰে তলতে ফ্ৰণ্টতে আপোনাৰ আছে ষ্ট্ৰীট কৰ্নাৰবোৰ। দেখিছেনে ইয়াতে ইমান ষ্ট্ৰীট কৰ্নাৰ। চাওঁ আজি আমি কি কি ষ্ট্ৰীট ফুডবোৰ ট্ৰাই কৰিব পাৰোঁ। বহুত আছে, কি খাওঁ কি নাখাওঁ যেন লাগি গৈছে। চাওঁ আজি আমি ৰ'লকে ফাৰ্ষ্ট ট্ৰাই কৰি কেনে চাওঁ। এইটো আমি আজি লৈছোঁ এগ ৰোলটো কেনেকৈ বনাই বলকচোন চাওঁ। চ' ৰ'লটো ৰেডি হৈ গ'ল, বলকচোন খাই কেনে চাওঁ। ইমান গৰম, টেষ্টটোতো ভালেই আছে, বহুত টেষ্টি লাগিছে দেই খাই কেনে। এইখন আৰু এখন ষ্ট্ৰীট কাৰ্ট হয়, চাওকচোন মেনুখন। ইয়াৰ পৰা আমি কি খাব পাৰোঁ চাই লওঁ। ইয়াতে ম'ম' ল'লোঁ, ম'ম' খাম আজি। চ' ইমান গৰম গৰম বস্তু খালোঁ, চ' এতিয়া অলপ ঠাণ্ডা খাই লওঁ। তো ঠাণ্ডা আইচক্ৰীম ল'লোঁ, চফ্টি হয়। ইয়াতে আপোনালোকে মেনুটো চাওক, 30 হ'ব 40 হ'ব মেনুটো। ইয়াতে আহিলে আপোনালোকে পাই যাব। এতিয়া আমি ফুচকা খাবলৈ আহিলোঁ, ফুচকাটো খাই কেনে চাওঁ কেনেকুৱা টেষ্ট। টেষ্টি আছে, চাওকচোন ইমান ডাঙৰ ডাঙৰ ফুচকা দি আছে। পানীটো ইমান টেঙা, ভাল লাগিছে দেই খাই কেনে। চ' লাষ্ট আমি কেঁচা চানা খালোঁ। খাই কাৰণে আমাৰ ব্লগটো আজি ইয়াতে সামৰণি দিলোঁ। বাই বাই।